আগতো আহিছে হাতী, হাতীটো বহুত আহিছে, হাতী হাতী বহুত আহিছে, যিজন যে এখন কলেজ গাহৰি মাৰি সেইদিনা কমেও আপোনাৰ কিমান কম আৰু পঁচিছটামান হাতী আছে। বাঘটো এতিয়ালৈকে দেখা পোৱা নাই, গতিকে আমি ইয়াত আমাৰ যি কৰিবলৈ বাঘটো সেইটোকে পৰ্যবেক্ষণ কৰি আছো। গাহৰি মাৰি নিয়াটো দেখা নাই, কিন্তু মানুহে কৈছে চাইছোঁ, গম পাইছোঁ আৰু ইয়াতে নাম কামাখ্যা হয়, আতংকিত হৈছে আমাৰ বাঘ, যিহেতু বাঘটো দীঘাপতি হয় মানুহ মৰাৰ চান্স থাকে, সেইকাৰণে মানে মানুহবিলাক অকণমান আতংক হৈছে আৰু। গাহৰি মাৰিবলৈ যে ৰাইজে কৈছে আৰু আমাৰ, আমি আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু পুলিচ ডিপাৰ্টমেণ্টৰ মানুহ গৈ আমি গৈ চালোঁ আৰু, মানুহজনে য'ত ক'ৰবাত গাহৰি নিছে তাত দেখিলোঁ জেগাটো, তাৰ পৰা নিছে বুলি কৈছে। দুমাহৰ আগত হাতীয়ে মাৰিলে এখন গাহৰি, দুখন পৰিছিল আৰু এখনতো আজি বাঘে লৈ গ'ল। আজি গাহৰি বুলিহে মানুহ এটা যদি পিছফালে কলটো মাৰোঁ বুলি পানী অকণমান ব্যৱহাৰ কৰোঁ বুলি ওলালে হয়, মানুহকো নিলে হয়। এতিয়া প্ৰশাসনে ফৰেষ্ট ডিপাৰ্টমেণ্টে কি সুবিধা লয় কি কৰে, ওলাই আছে, এনেই আহে, তেনেকৈ নষ্ট কৰা নাই, কিন্তু বালি চকুৰ আগত ঘূৰি লৈ গৈছে। সময় নাপাবই, কনলা ফেক্টরিটো তলত যেটো পুখুরী আছে তাতে পানি খাবলৈ দেখিছোঁ, ঢেকিয়া পুতি হয়, ঠিক আছে। ব্যাগটো আছে, এতিয়া আমি ওপৰত আলোচনা কৰি তাৰপিছত এইটো পিঞ্জেৰাম এটা ৰেডি আছে, কেতিয়া কি হয় এইটো পিছত আলোচনা কৰি জনাব। ডাঙৰ ব্যাগটো ডাঙৰেই আছে আৰু আগতে এবাৰ একমাহ আগত যিটো দেখিছিলোঁ নিশ্চয় সেইটোৱে হ'ব। এইটো ৰেল লাইন ওলাব পাৰে, এই গৈ আকৌ চাহ বাগিচা আছে কাষতে, ৰেল লাইন ওলায়।